কেনেক হল খাম নিচিনা লাগিছে নে অকমান চক কেনেকুৱা হব হসাই গছু ইনেকুৱা টেস্ট নহয় তেতেলি ইনেও সেইটো খুব ভাল লাগে ন তেতেলি থাকিলে তো কেনেকুৱা হল কব হা আজি ভিডিওটো হাই এভরিওয়ান ভালে সকলরে আশা করো সকলো ভালে আছে উপরলাই সকলকে ভালে রাখক তাই কামনা করছো থামেলখন দেখি গম পাইছে আজির ভিডিওটো মই কিহর উপর আনিছো ন তো সকলোৱে বনায় সস বা টমেটো জানেও বনাবলে ভাবিছো মই অকমান বেলেগকে বনাও কিমানখিনি টমেটো গোটাই লৈছো সব ঢেৰ টমেটো দেখাবলৈ অকণমান দিগদাৰ তেনেকুৱা ভালকৈ পানীত মই ধুই লৈছোঁ ধুই পেলাই পানীখিনি জাষ্ট ইয়াত পানী নাই মই কি কৰিম ইয়াৰে গুটিবিলাক ওলাই ওলাই ল'মছোঁ গুটিবিলাক মই নিদিওঁ অলপ বেলেগ পদ্ধতিত বনাম অকণমান চাব ভিডিঅ'টো মই কেনেকৈ বনাম ফাৰ্ষ্ট টাইম মই গুটিখিনি উলিয়াই পেলাই কি কৰিম মই বহুদিন সংৰক্ষণো কৰি থ'ব পাৰিব অকণমান ভাবিছোঁ ইয়াত তেতেলিও মিক্স কৰিম অকণমান ভাল লাগিব জাষ্ট ইয়াৰ গোটেইখিনি যিহেতু অপকাৰ হয় বা চালিব লাগে চাকিব লাগে বহুত এটা প্ৰব্লেম হয় ন মই সেইকাৰণে গোটেইখিনি উলিয়াই লৈছোঁ চব মই দেখাই আছোঁ হা গোটেইখিনি ওলাই এতিয়া চাওক মই গোটেইখিনি কমপ্লিটলি উলিয়াই ল'লোঁ হা এখন মই জালনা লৈছোঁ অলপমান আইডিয়া কৰি মই বনাই থাকোঁ এনেকুৱা যি টি ধৰ ৰুটিৰ লগতো টিফিনত দিবলৈও অকণমান চচখিনি যিহেতু লিকুইড হয় এইখিনি অকণমান জেলি টাইপত বনাম ভাবিছোঁ যাম জেলি যি বুলি ভাবে আপোনালোকে এতিয়া মই এইটো অকণমান এনেকুৱা এনেকুৱা পিহনাত পিহি লৈছোঁ হা গোটেইখিনি মই এনেকুৱা পিহি পেলাই আপোনালোকক দেখাই আছোঁ ঠিক আছে ল'লো চক ভালকৈ দেখাব নোৱাৰিছোঁ ব'লক বনাবলৈ যাওঁ আলৰি হৈছে মই বেলেগ দিনা বনাম আৰু আপোনালোকক দেখাবলৈ অলপ বনালোঁ এইখিনি থাকিলেই এইখিনি চব পেষ্টখিনি মোৰ ইটো পাকঘৰলৈ যাওঁ ব'লক এইফালে জংঘলত আছে এইফালে মই কেৰাহী পাতি থৈ গৈছোঁ অকণমান মই তেল দিছোঁ চক এইখিনি চব ব্লেক জিৰা জাষ্ট জিৰা অলপ বৰ ধুৱাইছে অকণমান জিৰা দিম দেই অকণমান নিমখ দিছোঁ চক ইয়াত এতিয়া চক ইয়াত জোখ এটা দিছোঁ বাতি এটাত মই ঢালি দিলোঁ জাষ্ট চাব কিমানটো আন্দাজত হ'ব অকণমান চেনি দিবলৈ সুবিধা হ'ব ন এক বাতিতকৈ খালি চক দি দিলোঁ এইখিনি জলকীয়া এটা লৈ লওঁ সদায় পাহৰোঁ মই ন ভূত জলকীয়া এটাই লাগি আছিলে অকণমান জ্বলা টেষ্ট এটা আহিলেও ভাল এইখিনিত যিমানখিনি অৱশিষ্ট পানী আছে সকলোখিনি শেষ হ'ব লাগিব জাষ্ট লৰাই থাকিম মই সেইখিনি হেভি খৰি এডাল লগাই গৈছোঁ চক এইটো বটলটোত দেখা নাই মই ইয়াতে মই থৈ দিছিলোঁ আচাৰ টাইপেই হয় মানে অকণমান কেনেকুৱা বুলি ক'ম মই তেলো দিয়া নাই তেনেকুৱা এনেকুৱাই ভৰাই থৈছিলোঁ অলপ অকণমান জাষ্ট মজাই পেলাই এইখিনি তেতেলি হয় বিশেষ আচাৰ নহয় হা তেতেলিখিনি যদি পানীত খচি দিওঁ পানী হৈ যাব ন একেবাৰে শুকুৱাই থৈছিলোঁ চাবচোন ইনেকুৱা ধুনীয়া লাগে টেষ্টটো খাই মই আগতে বনাইছোঁ সেইটো কাৰণে ভাবিলোঁ অকণমান দি দিওঁ মই আৰু অলপ তেতেলি দি দিলোঁ চব চব পানীখিনি টোটেলি থাকিবলৈ নিদিব বিলাহী মই এতিয়ালৈকে চেনিও দিয়া নাই আৰু বহুত বেছি বনালে আপোনালোকে ভিনেগাৰ দিব পাৰে মই অকণমান দিম এনেই আপোনালোকে একাপমান দিব যদিহে ইয়াতকৈ বেছিকৈ বনায় আৰু বহুত দিনলৈ বেয়া নহয় মই সেইটোৱে ক'লোঁ ফ্ৰিজত থ'লেতো ভিনেগাৰ নিদিলেও হ'ব চেনিখিনি কিমান দিলোঁ চব বাতিটোত কিমানখিনি আছিলে এটা আন্দাজত দিছোঁ মই ইমানটোৱে দি চাওঁ মই চেনিৰ সলনি গুড়ো দিব পাৰে মই আজি চেনিয়ে দিলোঁ অইন দিনা মই গুড়ো দিওঁ
ভালকে এতিয়া মই লড়াই থাকিম, নন স্টপ লড়াম। ভৰাই থবলৈ আপোনালোকে এটা বটল এডভান্স ধুই ল'ব একেবাৰে পানী নথকাকে। মই আকৌ এবাৰ মুচি ল'ম ভালকে। মাত্ৰ এচামুচ মই ভিনেগাৰ দিছোঁ চব, কাৰণ মোৰ বেছি নাই, পটককেনে শেষে হৈ যাব, ইহঁতি খুব ভাল পায়। এইখিনিতে মই আৰু এটা কথা কৈ থওঁ, যদি আপুনি বেছিকে বনাই জেলি টাইপ যদি থব বিচাৰে, বহুত দিনলৈ বেয়া নোহোৱাকে থব বিচাৰে, জাষ্ট চেক কৰিবলৈ মই চেনি কমকে দিছিলোঁ, নহয়নে আধা বাতি চেনি লাগিব, এক বাতিৰ হেৰিত যদি চচ থাকে আধা বাতি চেনি লাগিব। মই কম দিছোঁ, ইমান মিঠা প্ৰয়োজন নাই, অলপ বনাইছোঁ যিহেতু, ইয়াতে পানী অলপ ল'ব হা, জাষ্ট চেক কৰিব এনেকা। মোৰ ইমানখিনিও ঘূলি যোৱা নাই চক, মই ইমান পাৰফেক্ট বনোৱা নাই, জাষ্ট অকণমান বনাইছোঁ কাৰণে ফটককেনে শেষে হৈ যাব, গতিকে চেনি বেছি নাই দিয়া, কিন্তু এনেকুৱা গোটা হৈ থাকিব লাগিব, অকণমান মিক্স হৈ গৈছে, ইয়াত চেনি অলপ প্ৰয়োজন হ'ব, আপোনালোকে আৰু চেনি দি ল'ব হা। আৰু নেদেখাওঁ তেনেহ'লে, অকণমান আৰু অকণমান ৰাখিম আৰু নমাই থওঁ মই। মই বেছিকৈ বনালেই সিটো ছিষ্টেমত বনাম, আইডিয়া এটা দিলোঁ আপোনালোকক। তো আজিলৈ কেনে পালে ক'ব হা ভিডিঅ'টো। সকলোৰে বহুত বহুত মংগল কামনা কৰি আজিলৈ ধন্যবাদ।